Namaskar Sagatam, yeah, this is super fast, primetime 100, studio at my Pranjal. Digholiya Zilar on Tatpunor Trista Kharmak Loi Sanmari Arukhya Obhijan, Trista Kharmar New Guwahati Apartment Osulai Se Obhijan, Trista Kharmar Bahogrihot, Arukhya Udhar Kurisil, Sosolis Guraki Prathir Ekhon Talika, Talikat Namthoka Prathik Arukhya Kurile Tolob. আজি পুনৰ তিনি গৰাকী চাকৰি প্ৰত্যাখিক তলব সানমাৰী আৰক্ষীৰ নলবাৰীৰ তিনি যুৱকক তলব আৰক্ষীৰ তিনি যুৱকক ৰাজসাক্ষী কৰিব সানমাৰী আৰক্ষীয়ে ইন্দ্ৰানী তহবিলদাৰৰ আত্মহত্যা আৰু চাকৰিৰ কোলাবে হাত নাম খাঙৰ খাইছে অঞ্জু দাস নামৰ এগৰাকীৰ এছপি খুবলক্ষ্মী দত্তৰ নিৰ্যাতনত অসুস্থ হৈ পৰা বন কৰা মহিলা অনিমা প্ৰজাক ডিব্ৰুগড়ৰ আস্থা হস্পিটেলত ভৰ্তি অসুস্থ হৈ পৰা বাবে হস্পিটেলত ভৰ্তি কৰাই অনিমা প্ৰজাক খুবলক্ষ্মী দত্তই গৰম পানী ঢালি দিছিল গাত Indrani Tabildar Nito Hangur Khaise, Nono Bizibinator Nam, Hantona Dekai Sakuri Pratipra Dhanwar Obhijog, Rekhanto Ohim Hantonar Biruddhe Sanmani Thanat Ezahar Sakuri Prathir Obhibhokor, Humbare Punor Sanmani Thanat Jera Solai Trista Kharma. Indrani Tabildar Nam Hangur Khaise, Guwahatir Ejon Sangbadikor, Asif Ahmed Namor Ejon Sangbadikok Jera Sanmari Arukhir, Dibon Dekare Ghonishtho Somporko Sangbadik Asif Ahmedor Suburiya Asil Dibon Aru Kuldip Das. Indrani Tabildar or photo viral hua ghatonar pasote Dibon Dekale phone korisil Asif Ahmed namor sangbadikjone. Poroborti somoyot ghatona sandarbhot Dibon Deka sakkhat kori ghatonar biboroni loisil Asife. Tadontor autoloi ahise sangbadik Asif Ahmed. BJP-r Khantona Dekaiyo sakori namot dhon luar obhijog utthapon hoise. Khantona Dekai Anurag Solihak disil 13 lakh taka. Khantona Dekar biruddhe Horeshwar Kolita namor ejon obhibhavoke dis dakil korisil ezahar. Sakori riyar namot loisil dhon. Rekhanto Ohim Hantonar Biruddhe Sakuri Prathir Obhibhavoke Dakil Korise Ezahar, Bohiskrito BJP Netri Trista Kharma Khat Dinor Arokhir Jimmaloi Preron, Rekhanto Das Ohim Chakrabortik Pas Dinor Arokhir Jimmaloi Preron. Mohanogri Boragaot Nrihongo Ghotona, Obaidho Premor Babe Nishesh Hol Eta Porial, Porokhiya Premike Hotya Korile Premika Premikar Swami Dui Hontanok, Hotyakando Sanghotito Kori Eketa Kothate Atmohotya Premik Niranjan Gohai. Niranjan Gohai namor lokjone sanghotito korile bhoyankor ghotona Rita Das namor mohila korakir hote premor somporko asil Niranjan Gohar pesat gari chalok Niranjan Gohar hote bohudinor pra oboidho somporko asil Rita Dasor 13 bosor purbe Abani Das namor lokjonor hote bibah hoisil Rita Dasor duti hontanor matri Rita Dasor 3 bosoror pra oboidho somporko rakha kori ahisil gari chalok Niranjan Gohar hote premot moskul hoi nis sami hontanok mardhor kori Niranjanor hote polai goisil Rita Sami aru Hontanok, Eri Niranjan hote thakibole lua Rita Dasa kichudin purbe ghuri ahisil Samir kakholoi, jar babe khunno hoi Niranjane Rita Dasak hotya kore, duti Hontanok lur paipere moriyai akromon kore, Ritar Samiko akromon kore. Rita Dasak akromon korar purbe Niranjane ghoror kukurtuk moriyai moriyai hotya kore, tar pisote Ritar Sami Abani Dasak akromon korat Rita Dasa badha dibole jaote lur rodere moriyai hotya kore, purbe Niranjane nijor pitriku hotya korisil. Radio Rotary to Arukyonika, Hubalakmi, Dr. Birte, Donta Hukona, Tunjuketa Donta, Nitek, Visi Pisinger, Bonkra Mohila, Nizaton Sola, Bipot, Arukibi Kakuraki, Nizatita Mohila Kraki, Homprote, Sikitsarin Nazira Kotonaklo, Visi Pisinger, Tweet, Operator Gusor, Zukri Kotona, Tonto Soliase, Ohomar Krimu Kokas, Lopra Kotona, Tonto, Nitek Yahuse, Itia Hood Post Kribo Prana, Obisuk to Arukibi Kakuvalakmi Doctor. Moriani Nokosari, Mahprohadot, Bihokia, Orthopatic Akranto, Nokosari, Dorokel Kar, Protop Gogan Amorazon, Bihokrot, Mangolik Onustan, Onustano Prohat Kai, Hosbomit Akranto location, Eragao, Lixon Gar, Kurido Dik Akranto. Bottoman Kibahono Gar, Pride Kurido Dik Akranto, Lok Nokosari, Adolfo, Secretary, Secretary in Huese, Pride Trees Krakilukok, Secretary on Top, Secretary Prasablo, this is a kids okay, Mahprohadot, Kidore, Bihokia, Hol here, Bottoman Puholo Hanai. World Athletics Championship at Itihak Rosle, Bharatar Nira Soprai, Athaki Dohomek Ek Hat Meter Zevlin, Nikhepuri, Sornapodak, Olympian Nira Soprai, Final at Ponsam Statomokil Relay Doll. Punar Purbar World Athletics Championship at Rupopodak Lap Kresil Nira Soprai, Biso Championship at Ekadik Potapa Protomson, Bharatio Kiloi Nira Sopra, Hataki Dohomek Ahdui Mitare, Rupopodak Pakistan or Arshad Nadimor. বিশ্ব এথলেটিক চ্যাম্পিয়নশিপত 400 মিটার পুরুষ রিলেত পঞ্চম স্থানত থমকিল ভারতীয় দল হাঙ্গেরির বুদাপেস্টত অনুষ্ঠিত বিশ্ব এথলেটিক চ্যাম্পিয়নশিপত এশিয়ার অভিলেখ ভঙ্গ করে প্রথমবারের ভাবে ফাইনালত প্রবেশ করেছিল ভারতে সানমারি থানাত আসিফ আহমেদ নামৰ সাংবাদিকজনক জেলা আৰক্ষীৰ দীপনদেকা সম্পৰ্কত জেৰা চলাই আসিফ আহমেদক দিনজোৰা জেৰাৰ অন্তত বহু বিস্ফোৰক তথ্য ফাটিলৰ সম্ভাৱনা এই সম্পৰ্কত এতিয়াও মুখ খোলা নাই তদন্তকাৰী আৰক্ষীয়ে
চন্দ্ৰজন তিনিৰ লগত জড়িত বিজ্ঞানীৰ সৈতে আছে ধেমাজিৰ সম্পৰ্ক ধেমাজিত শৈশৱ কটোৱা অনুজ নন্দীয়ে সাজি উলিয়াইছিল চন্দ্ৰজন তিনিৰ বিক্ৰম লেণ্ডাৰে প্ৰেৰণ কৰা আলোকচিত্ৰসমূহ গ্ৰহণ কৰি ইছৰোলৈ প্ৰেৰণ কৰা হাই ৰিজলিউচন এল এইচ ভি কেমেৰা লোকসভা নিৰ্বাচনক লৈ অধিক তৎপৰ গেৰুৱা বাহিনী আজি ৰাজ্যিক বিজেপিৰ গুৰুত্বপূৰ্ণ কৰ কমিটিৰ বৈঠক দলীয় অন্তঃকণ্ডল আৰু ইন্দ্ৰানী কান্তই বৈঠকত স্থান পোৱাৰ সম্ভাৱনা মাঙয়ঙৰ হিলৈখুণ্ডাত ভয়ংকৰ পথ দুৰ্ঘটনা পথৰ পৰা ব্ৰহ্মপুত্ৰত বাগৰিল I-20 বাহন দুৰ্ঘটনাত থিতাতে মৃত্যু এজন যুৱকৰ বাহনখনত আছিল পাঁচজন যুৱক যুৱতী স্থানীয় লোকে বাহনৰ আইনা ভাঙি উদ্ধাৰ কৰে যুৱক যুৱতীক আহত কেইজনক উদ্ধাৰ কৰি চিএমচিত চটফটি নিশা জখলাবন্ধাত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত পতিত বোলবম যাত্ৰী বাহন যাত্ৰীবাহী টেম্পত খুন্দা বলেৰ পিকআপ বাহনৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় দুৰ্ঘটনা দুগৰাকী যুৱতীসহ 11 জন বোলবম যাত্ৰী আছিল টেম্পত বন্ধ কৰা মহিলাক নিৰ্যাতন কৰা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পিছতো তদন্তৰ আওতালৈ আনিব পৰা নাই এতিয়ালৈকে নাজিৰা আদৰ ঘটনাত গোচৰ তৰিছিল আচ্ছাই শনিবাৰে ভুক্তভোগী অনিমা প্ৰজায়ো দাখিল কৰিছিল এজাহাৰ নগাঁৱৰ খাটোৱাল আৰক্ষীৰ অমানসিক কাণ্ড তালাচী নামত বাহনৰ চালকক নিৰ্যাতনৰ অভিযোগ ড্ৰাইভিং লাইচেন্স নোহোৱাৰ বাবেই বাহনৰ চালকক প্ৰহাৰ মৰিয়াই চুচৰাই বাহনৰ চালকক আটক কৰিলে খাটোৱাল আৰক্ষীয়ে খাটোৱাল থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ৰঞ্জিত গগৈৰ বিৰুদ্ধে আছে গুৰুতৰ অভিযোগ পূৰ্বে অচি ৰঞ্জিত গগৈয়ে ঠেলাবালাক নিৰ্যাতন চলাই ৰিজাৰ্ভ ক্লজ হৈছিল এই ঘটনাক লৈ ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ ড্ৰাইভিং লাইচেন্স নোহোৱাৰ বাবেই চালকৰ ওপৰত বিৰক্ত লোকসভা নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে গেৰুৱা বাহিনী সোমবাৰে সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'বলগীয়া বৈঠকত কি বিষয়ৰ আলোচনা হ'ব তাক লৈ চৰ্চা চলিছে দলৰ মাজত বৈঠকত ঠাই পাব পাৰে ন পুৰণি বিজেপি প্ৰসংগৰ পৰা ইন্দ্ৰানী কান্তলৈ চন্দ্ৰপৃষ্ঠৰ পৰা বিক্ৰমে প্ৰেৰণ কৰিছে ন তথ্য ইছৰোলৈ চন্দ্ৰৰ দক্ষিণ মেৰুৰ উষ্ণতা প্ৰেৰণ কৰিলে বিক্ৰম লেণ্ডাৰে বিক্ৰমত সংস্থাপিত চেষ্টে নামৰ চন্দ্ৰই পঠিয়াইছে চন্দ্ৰৰ দক্ষিণ মেৰুৰ উষ্ণতা চন্দ্ৰপৃষ্ঠৰ 8 চেণ্টিমিটাৰ তলৰ উষ্ণতা -10 ডিগ্ৰী চন্দ্ৰপৃষ্ঠৰ উষ্ণতা 60 ডিগ্ৰী চন্দ্ৰৰ দক্ষিণ মেৰুৰ পৰা প্ৰাপ্ত এয়া হৈছে প্ৰথমটো তথ্য কেইবাটাও পৰীক্ষা নিৰীক্ষা কৰিব আৰু এই বিক্ৰম লেণ্ডাৰৰ সংযোজন কৰা পেলোড যন্ত্ৰই এইবোৰ পৰীক্ষা নিৰীক্ষা চলাই যাব মণিপুৰত পুনৰ হিংসাত্মক ঘটনা নিউ লাম্বুলেণ্ডত দুৰ্বৃত্তই জ্বলাই দিলে 5টা ঘৰ অগ্নিসংযোগ কৰাৰ লগতে ভাঙি চুৰমাৰ কৰিলে ঘৰ ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ নিৰ্বাপন কৰে জুই পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত সেনা আৰক্ষী মোতায়ন প্ৰতিবাদকাৰীক নিয়ন্ত্ৰণ কৰিবলৈ জনতালৈ কন্দুৱা গেছ নিক্ষেপ আৰক্ষী আৰু নিৰাপত্তা বাহিনীৰ একাংশ প্ৰতিবাদকাৰীৰে আৰক্ষীৰ সংঘাত কেইবাজনো নিৰাপত্তাৰক্ষী আৰু আৰক্ষী আহত হৈছে এই ঘটনাত প্ৰতিবাদকাৰীও আহত হৈছে সংঘৰ্ষত সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে খৰব বৰপেটাবাসী বৰপেটা ৰোড হাউলি আৰু হৰভোগক বজালি জিলাত অন্তৰ্ভুক্ত কৰাৰ বিৰুদ্ধে বৰপেটাত নাগৰিক সভা খিলঞ্জীয়া সুৰক্ষা বাহিনীৰ উদ্যোগত অনুষ্ঠিত সভাত মন্ত্ৰী ৰঞ্জিত দাসক সকীয়নি নাগৰিক সমাজৰ ভৰিয়াবানৰ কবলত গহপুৰৰ দক্ষিণাঞ্চল ব্ৰহ্মপুত্ৰ নৈৰ বাঢ়নী পানীত প্লাৱিত বিস্তীৰ্ণ অঞ্চল দক্ষিণাঞ্চলৰ ঠোঁটে চাপৰি লৌগুটি বৰতামলৈকে ধৰি 10খনৰো অধিক গাঁও প্লাৱিত হৈছে জলমগ্ন হৈছে হাজাৰ হাজাৰ বিঘা কৃষিভূমি দুধৰ টিপ লাইট থকা 4 কিলোমিটাৰ দৈৰ্ঘৰ পথছোৱা দেখিলে চকু কপালত উঠিব আপোনাৰ বোকাৰে পৰিপূৰ্ণ এই পথটোত আছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত পথটোৰে যাতায়াত কৰে প্ৰায় 10খন গাঁৱৰ সকলোকে আজিলৈকে নিৰ্মাণ নকৰিলে পথটো জুৰোডৰ গাঁতত সোমাল বিদেশী পৰ্যটকৰ বাহন নিশা 11:40 নিৰ্মাণ ফ্লাইঅভাৰৰ কাষত দুৰ্ঘটনাত পতিত হৈ এখন বিদেশী পৰ্যটক থকা বাহন গাঁতত সোমাই যায় দেওবাৰে নিশা সংঘটিত হয় এই ঘটনা নেক্সা শ্ব'ৰুমৰ কাষতেই সংঘটিত হয় ঘটনাটো মহানগৰীত তেতেলিয়াৰ নাৰ্চাৰীত পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে মৃত্যু এজন বাইক আৰোহীৰ মৃত বাইক আৰোহীজনৰ নাম দুৰ্গেশ্বৰ দাস বাইকত তীব্ৰবেগী ছুইফ্ট ডিজায়াৰ বাহনে খুন্দা মৰাৰ ফলত নিহত হয় বাইক আৰোহীজন তিনিচুকীয়া আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানত কাকোপথাৰৰ পৰা প্ৰায় 4 কোটি টকাৰ হেৰইন জব্দ দুখন বাহনৰ পৰা জব্দ কৰে বৃহৎ পৰিমাণৰ ড্ৰাগছ 57টা হেৰইনৰ পেকেট তিনি সৰবৰাহকাৰীক আটক কৰা হয় জব্দ কৰে হেৰইনৰ সৰবৰাহ কৰা দুখন বাহন ৰাজ্যৰ ভিন্ন প্ৰান্তত ভৰিয়াবানৰ তাণ্ডৱ তিনিচুকীয়াত বাঢ়নী পানীৰ তলত গুইজান আৰক্ষী চকী ব্ৰহ্মপুত্ৰ আৰু ডিব্ৰু নদীৰ বাঢ়নী পানীয়ে পৰাইছে তিনিচুকীয়াৰ বিস্তীৰ্ণ অঞ্চল গুইজান আৰক্ষী চকী প্লাৱিত হৈ পৰাত সমস্যাত পৰিছে আৰক্ষীৰ লগতে স্থানীয় লোকসকল তিতাবৰৰ চাহ শ্ৰমিক ভাস্কৰ মহান্তিৰ পৰিয়ালক ৰাজ্য চৰকাৰৰ এককালীন সাহায্য প্ৰদান চিকিৎসাধীন ভাস্কৰৰ ঘৰত উপস্থিত হৈ পৰিয়ালক সাক্ষাৎ কৰাৰ লগতে মন্ত্ৰী সঞ্জয় কিষণে ভাস্কৰৰ পৰিয়ালক প্ৰদান কৰে 6,28,833 টকাৰ সাহায্য চন্দ্ৰপুৰত অঘটন চলন্ত ৰেলৰ পৰা পৰি এজন আহত চন্দ্ৰপুৰৰ ঠাকুৰকুছি ৰেল ষ্টেচনৰ সমীপত সংঘটিত হয় এই ঘটনা আহত ব্যক্তিজনৰ নাম ৰাম সেৱক চৌহান দুৰ্বৃত্তই লোকজনক লুটপাট কৰি চলন্ত ৰেলৰ পৰা গতিয়াই পেলাই দিয়া বুলি উল্লেখ কৰা হয় জামগুৰিহাটৰ নৱনিৰ্মিত ফৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত নিশা সংঘটিত হোৱা পথ দুৰ্ঘটনাত দুজন যুৱক গুৰুতৰভাৱে আহত এখন বাইকত অহা দুই যুৱকে নিয়ন্ত্ৰণ হেৰুৱাই পথত বাগৰি পৰাৰ ফলত আহত হয় দুয়োগৰাকী যুৱক ইয়াৰে এজনৰ অৱস্থা সংকটজনক
তিনিচুকীয়া জিলাৰ ডুমডুমাৰ ৰূপাই চাহ বাগিচাত কংগ্ৰেছৰ নেতাৰ ভিৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা মীৰা বৰঠাকুৰ বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া আদি বহুসংখ্যক নেতাকৰ্মী আজিৰে পৰা কংগ্ৰেছৰ বাগানে বাগানে কাৰ্যসূচীত অংশ লয় পৱন সিং ঘাটোৱাৰকে ধৰি কেইবাগৰাকীও জ্যেষ্ঠ কংগ্ৰেছী নেতাই কংগ্ৰেছৰ বাগানে বাগানে কাৰ্যসূচীত চাহ শ্ৰমিকসকলৰ দুৰৱস্থা শ্ৰমিকৰ মজুৰি স্বাস্থ্য আদি বিভিন্ন দিশত আলোচনা কৰে শ্ৰমিকসকলৰ সৈতে ইপিনে এই অনুষ্ঠানত অংশগ্ৰহণ কৰি বিজেপিৰ সমালোচনা ভূপেন বৰাৰ ধুবুৰী জিলাৰ টামাৰহাটত উৰিল কলা পতাকা হাতীধৰা উন্নয়নখণ্ডত আক্ৰাছ হৈ ওলালে কলা পতাকা মাৰ্জাৰ চুক্তি আজিও বাস্তৱায়িত নকৰাত আজিৰ দিনটো কলা প্ৰতাৰণা দিৱস হিচাপে পালন কৰি আহিছে আক্ৰাছ হৈ ভৰিয়াবানৰ সমাতলকৰ ঠায়ে ঠায়ে খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে শোণিতপুৰৰ বৰচলাৰ দুই নম্বৰ পীৰাকাটা অঞ্চলত বেলখিনী নদীৰ খহনীয়াই ব্যাপক ক্ষতিসাধন কৰিছে খহনীয়াত কেইবাটাও পৰিয়ালৰ বাসগৃহ জাহ যোৱাৰ লগতে ভেটিমাটি কৃষিভূমিও উচন হৈছে কমলপুৰৰ সোণেশ্বৰস্থিত পুথিমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিশেষ সম্বৰ্ধনা অনুষ্ঠান অঞ্চলটোৰ ক্ৰীড়াভিত্তিক অগ্ৰণী অনুষ্ঠান পুথিমাৰী আঞ্চলিক ক্ৰীড়া সন্থাৰ উদ্যোগত অঞ্চলটোৰ সকলো জ্যেষ্ঠ আৰু কনিষ্ঠ খেলুৱৈসকলক একগোট কৰি জনালে সম্বৰ্ধনা ইফালে সংস্থাটোৱে মুঠ 47গৰাকী জ্যেষ্ঠ খেলুৱৈ আৰু 10গৰাকী ৰাজ্যিক আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈক সম্বৰ্ধনা চলায় 1964 চনতে স্থাপন হোৱা এই অনুষ্ঠানটোৱে বিগত সময়ছোৱাত বহুতো ৰাজ্যিক পৰ্যায়ৰ খেলুৱৈৰ সৃষ্টি কৰি আহিছে নিৰ্মাণৰ কাম বন্ধ হ'ল ডিগবৈ চহৰৰ একমাত্ৰ 42 কোটি টকীয়া পানী যোগান প্ৰকল্পৰ নিৰ্মাণ নহ'ল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ডিগবৈত আধাৰশিলা স্থাপন কৰা কোটি টকীয়া পানী যোগান প্ৰকল্পত পানী যোগান প্ৰকল্পটো যোৱা 2021 চনত আধাৰশিলা স্থাপন কৰা হৈছিল নগাঁৱৰ কঠিয়াতলীৰ ৰেংবেগত মাৰপিট নিশা উচ্চ স্বৰত নিজে বজায় পথে পথে উদ্দাম নৃত্য চিয়ৰবাসৰ একাংশ শিৱভক্তৰ নিশা বলবমৰ নামত নৃত্য কৰি থকাৰ মাজতে একাংশ লিপ্ত হয় মাৰপিটত ঘটনাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অঞ্চলটোত কামৰূপৰ চাংচাৰী কমলপুৰ পথত ডকাইতি অ'লা উবেৰৰ চালকৰ পৰা মাৰণাস্ত্ৰ দেখুৱাই কাঢ়ি লৈ গ'ল চুইফ্ট বাহন চাংচাৰী কমলপুৰ পথৰ বৰুৱাজানীত সংঘটিত হোৱা এই ঘটনা সৌভাগ্যক্ৰমে ৰক্ষা পৰে ৱাছিম আলম নামৰ চালকজন দুই ডকাইতক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে শিলচৰত পথ দুৰ্ঘটনাত এজনৰ মৃত্যু শিলচৰৰ ৰংখিৰ খাৰিত পুৱাৰ ভাগত সংঘটিত হোৱা দুৰ্ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ পিছতে ৰাইজে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে দুৰ্ঘটনাত এজন লোকৰ থিতাতে মৃত্যু হয় বিটিআৰত হাতী মানুহৰ সংঘাত দূৰীকৰণৰ বাবে চেষ্টা চলাব বিটিচি পৰিষদে তামোলপুৰত বন বিভাগৰ হাতী মানুহৰ সংঘাত ৰোধ কৰাত বিশেষ গুৰুত্ব বিটিআৰৰ বিভিন্ন স্থানত প্ৰায় বনৰীয়া হাতীয়ে চলাই আহিছে তাণ্ডৱ বন বিভাগৰ লগতে বন সংৰক্ষণ আৰু সুৰক্ষাৰ সৈতে জড়িত কেইবাটাও স্বেচ্ছাসেৱী সংগঠনে হাতী মানুহৰ সংঘাত ৰোধৰ বাবে আলোচনাত মিলিত হয় সভাত অংশগ্ৰহণ কৰে বিটিআৰৰ প্ৰধান প্ৰমোদ বড়ো বনাঞ্চলৰ সীমান্ত এলেকাত চোলাৰ ফেঞ্চিং দিয়া হৈছে ইতিমধ্যে সেই কথা উল্লেখ কৰে জলেশ্বৰ সমষ্টিৰ মেদেৰতাৰী ৰাকুটি সংযোগী পথৰ বিধ্বস্ত ৰূপ বছৰৰ পিছত বছৰ ধৰি অৱহেলিত হৈ আছে পথটো উপায়হীন হৈ অৱশেষত ৰাইজে পথৰ ওপৰতে ভূঁই ৰুই সাব্যস্ত কৰিলে প্ৰতিবাদ বিধায়কক জনোৱাৰ পিছতো নিৰ্মাণৰ ব্যৱস্থা নললে পথটোৰ চাংচাৰী কমলপুৰ পথত সংঘটিত ডকাইতিৰ ঘটনাত জড়িত দুজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অ'লা উবেৰ চালক মাৰণাস্ত্ৰ দেখুৱাই লুটি নিছিল এখন চুইফ্ট ডিজায়াৰ বাহন ডকাইতৰ দলটোৱে জালুকবাৰী ফ্লাইঅভাৰৰ পৰা ভাড়াত লৈ মাছ ৰাস্তাত কৰিছিল ডকাইতিয়ে বৰপেটাৰ সন্তান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক গৃহ জিলা বৰপেটাত প্ৰৱেশ নিষিদ্ধৰ আহ্বান সকলো দল সংগঠনৰ বৰপেটাৰ অংগক্ষত কৰি বৰপেটাৰত হাউলি সৰভোগক বজালি জিলাত অন্তৰ্ভুক্তিৰ বিৰোধিতা ৰাইজৰ ৰাজনীতিৰ মেৰপেচত চন্দ্ৰ হওক হিন্দু ৰাষ্ট্ৰ শিৱশক্তি পইণ্ট হওক হিন্দু ৰাষ্ট্ৰৰ ৰাজধানী সংসদত লোৱা হওক এই সিদ্ধান্ত সৰ্বভাৰতীয় হিন্দু মহাসভাৰ ৰাষ্ট্ৰীয় সভাপতি স্বামী চক্ৰপাণী মহাৰাজৰ এই অদ্ভুত দাবী চাকৰি নামত বৃহৎ বজাৰ খুলিছে অসম চৰকাৰে বিজেপিৰ দলীয় নেতাকৰ্মীয়ে চাকৰি নামত সংগ্ৰহ কৰিছে লাখ লাখ টকা সেৱা আৰু কাউন্সিলৰ অধ্যক্ষৰ জৰিয়তে চাকৰিৰ বজাৰ খুলিছে চৰকাৰে এই অভিযোগ ছাত্ৰ সন্থাৰ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ পুনৰ চৰ্চাত ডক্টৰ ধনীৰাম বৰুৱা এইবাৰ ডক্টৰ ধনীৰাম বৰুৱাই উদ্ভাৱন কৰিলে এইডছৰ ঔষধ 1997 চনত মানৱ দেহত গাহৰিৰ হাওঁফাওঁ সংৰোপণ কৰি বিতৰ্কত সোমাই পৰা ডক্টৰ ধনীৰাম বৰুৱাৰ গৱেষণাই এইবাৰ উদ্ভাৱন কৰিলে দুৰাৰোগ্য এইডছৰ চিকিৎসা ৰোমান লিপি আৰু 125 সংখ্যক সংবিধান সংশোধনী বিধেয়কক লৈ ত্ৰিপুৰাত উত্তাল প্ৰতিবাদ ত্ৰিপুৰাৰ ছাত্ৰ সংগঠন এছ টি এফে সাব্যস্ত কৰে ব্যাপক প্ৰতিবাদ সংগঠনটোৱে আহ্বান জনোৱা 12 ঘণ্টীয়া বন্ধৰ সময়ছোৱাত আগৰতলাৰ নৰ্থ গেটক সন্মুখত সাব্যস্ত কৰে প্ৰতিবাদ নাজিৰাত বন্ধ কৰা মহিলাক আৰক্ষী বিষয়াৰ নিৰ্যাতনৰ ঘটনাৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত দোষীক কৰায়ত্ব কৰাৰ দাবীত আচ্ছাৰ প্ৰতিবাদ নাজিৰা আদৰ্শ আৰক্ষী থানা ঘেৰাও কৰাৰ হুংকাৰ প্ৰয়োজনত পথ অৱৰোধ কাৰ্যসূচী ল'ব আচ্ছাই মহানগৰীৰ 7 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ডাম্পাৰে মহতিয়ালে এখন স্কুটিক দুৰ্ঘটনা ইমানেই ভয়ংকৰ আছিল যে ডাম্পাৰৰ চকাই ছিঙি নিলে স্কুটি আৰোহীৰ সোঁভৰি গুৱাহাটী বিশ্ববিদ্যালয়ৰ 7 মাইলৰ গেটৰ সমীপত এই ঘটনা তামোলপুৰৰ কুমাৰীকাটা জালাহ পথৰ পকীদলং ছিঙিলে কালা নদীৰ বাঢ়নী পানীয়ে ভূটানৰ পৰা বৈ অহা বাঢ়নী পানীৰ তীব্ৰ সোঁতে ছিঙি পেলালে পকীদলংখন ফলত যাতায়াত ব্যাহত কুমাৰীকাটা জালাহ পথেৰে ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতি
ডিব্ৰুগড়ত বানত উটি গল এজন লোক মহাবাহু ব্ৰহ্মপুত্ৰৰ বাহনী পাতিত উটি যোৱা লোকজনৰ নাম বীৰচা মুণ্ডা ডিব্ৰুগড়ৰ নগাঘুলিত সংঘটিত হৈছে এই দুৰ্ঘটনা ব্ৰহ্মপুত্ৰত গা ধুই থাকোঁতে লোকজন উটি যায় বাহনী পালে ডিব্ৰুগড়ত ভয়াৱহভাৱে বৃদ্ধি ব্ৰহ্মপুত্ৰৰ জলস্তৰ ভয়াৱহ পৰিস্থিতিৰ আশংকা কাজিৰঙা মৰিগাঁও মাজুলীলৈ কাইলৈৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু অধিক বৃদ্ধিৰ আশংকা বৰ্তমান ডিব্ৰুগড়ত বিপদসীমা অতিক্ৰম কৰি 105.83 মিটাৰ ওপৰেৰে বৈছে পানী তিতাবৰত বিজেপি নেতা বা বিজেপি দলত খহনী আৰম্ভ হৈছে কংগ্ৰেছৰ দখললৈ তিতাবৰ পৌৰসভা প্ৰাক্তন পৌৰপতি তথা বিজেপি ৱাৰ্ড কমিশ্যনাৰ ৰাজীৱ দত্ত আৰু বিজেপি ৱাৰ্ড কমিশ্যনাৰ নিপা চুতীয়া লাহনে কংগ্ৰেছত যোগদান কৰে যোৰহাট জিলাৰ ৰাজীৱ ভৱনত যোগদান কৰিলে দুই ৱাৰ্ড কমিশ্যনাৰে অসম চৰকাৰে গাঁৱক নগৰ কৰাৰ পৰিকল্পনা কৰা বিষয়টোক লৈ যোৰহাটৰ লাহদৈকৰত প্ৰতিবাদ বিভিন্ন সমস্যাৰে জৰ্জৰিত লাহদৈকৰক নগৰ কৰাৰ পৰিকল্পনাৰ বিৰোধিতাৰ ৰাইজে আয়োজন কৰিলে নাগৰিক সভাৰ উল্লেখযোগ্য যে লাহদৈকৰৰ 80% লোকেই কৃষিজীৱী অৰ্ধশতাধিক ক্ষুব্ধ মহিলাই ন্যায় বিচাৰি ভিৰ কৰিলে পুৰণিকোটাম আৰক্ষীৰ পহৰা চকী এগৰাকী বিশেষভাৱে সক্ষম যুৱতীক 19 আগষ্টৰ নিশা ধৰ্ষণৰ অভিযোগ দুই যুৱকৰ বিৰুদ্ধে অভিযুক্ত যুৱক দুজন পুৰণিকোটাম পহুকটাৰ বিশাল শইকীয়া আৰু অভিজিৎ শইকীয়া কলাইগাঁৱত ভদীয়া বানৰ তাণ্ডৱ আদৰ্শ গাঁৱৰ তিনিটা স্থানত নোৱা নদীৰ বাঢ়নী পানীয়ে ছিঙিলে মথাউৰি বানৰ কবলত অঞ্চলটোৰ প্ৰায় 70টা পৰিয়াল বানত বুৰগল ঘৰ দুৱাৰ কৃষিভূমি সকলো পশুধনৰ খাদ্যক লৈ হাহাকাৰ বন্যাৰ্তৰ হাঁচিপাতৰ পুথিৰে সমৃদ্ধ শতবৰ্ষ গৰকা এটা পুথিভঁৰাল ৰজাদিনীয়া পৰম্পৰাৰে জ্যোতিষ চৰ্চাৰ বাবে বিখ্যাত নলবাৰীৰ গন্ধিয়াত আছে এই পুথিভঁৰালটো 800ৰো অধিক হাঁচিপাত তোলাপাতৰ লগতে মুঠ 1600ৰো অধিক জ্যোতিষ শাস্ত্ৰৰে সমৃদ্ধ হৈ আছে এই পুথিভঁৰালটো অহা 30 আগষ্টত মুকলি হ'ব বহু প্ৰতীক্ষিত মালিগাঁও উড়ন সেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুভ উদ্বোধন কৰিব সেতুখনৰ মুকলিৰ প্ৰাক্ষণত উড়ন সেতুখনলৈ কুদৃষ্টি অসাধু লোকৰ উড়ন সেতুখনৰ ৰেলিঙত অংকন কৰা প্ৰতিচ্ছবিত পেলালে পিক চতিয়া সমষ্টিৰ উৰহিলকা ৰঙাপুৰা সংযোগী পথেৰে বিপদ সংকুল যাত্ৰা ৰাইজৰ গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিলে পথ ভদীয়াবানে উটুৱানীয়ে ৰঙাপুৰা উৰহিলগা সংযোগী গুৰুত্বপূৰ্ণ পথটি বিধায়ক পদ্ম হাজৰিকাই গুৰুত্ব প্ৰদান নকৰাত ৰাইজে গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰে ৰিলায়েন্সৰ 44 সংখ্যক বাৰ্ষিক সাধাৰণ সভা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীয়ে সম্বোধন কৰে এই সভা ৰিলায়েন্স ৰিটেইল আৰু জিঅ' আই পি অক লৈ ব্যাপক উৎসাহ 5G মোবাইল নেটৱৰ্কক লৈ নতুন ঘোষণাৰ সম্ভাৱনা নগাঁৱত মুকলি হ'ল অসম লোকসেৱা আয়োগৰ লগতে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কোচিং চেণ্টাৰ নগাঁও চহৰৰ মাৰোৱাৰী পট্টিৰ ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ সন্মুখতেই মুকলি কৰা হৈছে উইজাৰ্ড এডুকেশ্যনেল ইনষ্টিটিউট নামৰ কোচিং চেণ্টাৰটো দুদ্যত কোচ ৰাজমুখী ছাত্ৰ সন্থাৰ কলা দিৱস পালন ৰাজহুৱা স্থানত কলা পতাকা উৰুৱাই সাব্যস্ত কৰে প্ৰতিবাদ অৱশ্যে আৰক্ষীয়ে জব্দ কৰে কলা পতাকাসমূহ মাৰ্জাৰ চুক্তি ৰূপায়ণ নকৰাৰ প্ৰতিবাদ মঙলদৈৰ সৰু ঠেকেৰাবাৰীত এটি মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে চাঞ্চল্য মৃতদেহটো পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰে স্থানীয় লোকে মৃতদেহটো দেওবাৰে নিশাৰে পৰা সন্ধানহীন হৈ থকা মিণ্টু ৰাজবংশীৰ বুলি চিনাক্ত হৈছে তিনিচুকীয়া আৰক্ষীয়ে চলোৱা এক অভিযানত জব্দ হৈছে 700 গ্ৰাম হেৰইন নগদ 1,39,500 টকা আৰু 5টা মোবাইল ফোন তিনিচুকীয়াৰ গান্ধৈগুৰি তিনিআলিত চলাইছিল অভিযান 57টা চাবোনৰ বাকচত লুকুৱাই আনিছিল হেৰইনখিনি তিনিজনক গ্ৰেপ্তাৰ কৰিছে ৰঙাপুৰত এফালে বানপানীৰ সংহাৰ আনফালে বন্যহস্তীৰ সন্ত্ৰাস ৰঙাপুৰৰ কেইবাটাও অঞ্চলত বন্যহস্তীৰ দলে প্ৰৱেশ কৰি অঞ্চলটোৰ ঘৰ দুৱাৰ ভাঙি তহিলং কৰি আহিছে নিশা চেচা ভা চাহ বাগিচা আৰু নাগাপথাৰ গাঁৱত কেইবাটাও বাসগৃহ ভাঙে বনৰীয়া হাতীয়ে ডিমৰীয়া মহাবিদ্যালয়ৰ বিত্তীয় খেলিমেলিৰ অভিযোগ দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাক উভতি ধৰিলে ডিমৰীয়া মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ৰামচৰণ ভৰালীয়ে অতুল বৰাই বিত্তীয় খেলিমেলিৰ অভিযোগ তুলিছিল মহানগৰীৰ লালগণেশত বলবমলৈ যোৱা যুৱতীৰ ৰহস্যজনক মৃত্যু মৃত যুৱতীগৰাকীৰ নাম গোলাপী বেগম প্ৰেমিকৰ সৈতে বলবমলৈ গৈছিল যুৱতীগৰাকী প্ৰেমিক শুভম দাসক গ্ৰেপ্তাৰ কৰিছে বশিষ্ঠ আৰক্ষীয়ে পূৰ্বেও শুভমে যুৱতীগৰাকীক হত্যা কৰাৰ চেষ্টা চলোৱাৰ অভিযোগ বিশ্বনাথৰ অসম অৰুণাচল সীমান্তৱৰ্তী গাঁৱত বানৰ সংহাৰ অৰুণাচলৰ পাহাৰত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত প্লাবিত হৈ পৰিছে 1 নম্বৰ গজেনপথাৰ মাইনাউশ্ৰী কাৰ্বি ব্লক আৰু ডেৰহাছাৰ গাঁও পাহাৰৰ পৰা নামি অহা পলসে পুতি পেলালে খেতিপথাৰ অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ উদ্যোগত আৰু লঘু উদ্যোগ ভাৰতী পূৰ্বোত্তৰ প্ৰান্তৰ সহযোগত মহানগৰী ইনষ্টিটিউট অফ ইঞ্জিনিয়াৰ ইণ্ডিয়াৰ প্ৰেক্ষাগৃহত কৰ্মশালা বিপদজনক আৱৰ্জনাৰ ব্যৱস্থাপনা শীৰ্ষক এই কৰ্মশালা তামোলপুৰত প্ৰাক্তন আলফা ঐক্য মঞ্চৰ কাৰ্যনিৰ্বাহক সভা শান্তিৰ আলোচনালৈ ঘূৰি আহিবলৈ আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক আহ্বান প্ৰাক্তন আলফা ঐক্য মঞ্চৰ মুখ্য উপদেষ্টা অনুপ চেতিয়াৰ দবকাত চোৰৰ উপদ্ৰৱ বৃদ্ধি দেওবাৰে নিশা সংঘটিত হ'ল চুৰি কাৰ্য এটা দুটা নহয় কেইবা ঠাইতো সংঘটিত হ'ল চুৰি কাৰ্য দবকাৰ মদাৰতলীত জয়নগৰ আৰু জালালিয়া মাদ্ৰাছাৰ দানপাত্ৰ ভাঙি চোৰে লৈ যায় কেৱল 100,000 টকা মৰিয়নীৰ ন কছাৰীৰ মাহ প্ৰসাদৰ বিষক্ৰিয়াৰ ঘটনাক লৈ ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান খাদ্য সুৰক্ষা বিভাগে ন কছাৰীৰ মন্টু আগৰৱালাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলায় ব্যৱসায়ীজনে কৃষি বিভাগে যোগান ধৰা মগু বিক্ৰী কৰিছিল
নামেরি রাষ্ট্রীয় উদ্যানের এলাকার পর বন বিভাগে অভিযান চলায় পহুর মাংস সিংহসহ দুজন লোক আটক করে বালিপুরা ভালুকপুং পথত চলা অভিযানত এক কেজি পহু মাংস উদ্ধার করার লগতে জয়কুমার নামের এজন লোক আটক করেছে বন বিভাগে ব্রহ্মপুত্রের জলস্তর বৃদ্ধির পরিপ্রেক্ষিতত মঙ্গলবারের পর বন্ধ রখা হব গুয়াহাটি উত্তর গুয়াহাটির মাজের ফেরি সেবা লুটের জলপৃষ্ঠ বিপদসীমা অতিক্রমের বাবে জল পরিবহন বিভাগে লৈছে এই সিদ্ধান্ত তিনিচুকীয়ার ফিলৌবাড়ী চাবাগিচার খেলপথার একেলগে বিবাহ পাশত আবদ্ধ হল 394 জোড়া দরা কইনা তিনিচুকীয়া জেলা বিবাহ সংস্কার সমিতির উদ্যোগত আর দ্য হান্স ফাউন্ডেশনের সহযোগত এই সামূহিক বিবাহ সংস্কার অনুষ্ঠান অনুষ্ঠিত করা হয় শিবসাগর সদৌ মোবাইল টাওয়ার কেয়ার টেকার সন্থার প্রতিবাদ ইন্ডাস টাওয়ার কোম্পানির বিষয়ে মোবাইল টাওয়ারের শ্রমিক শোষণ আর ভীতি প্রদর্শনের অভিযোগ প্রশাসনের পরিবর্তে নিষিদ্ধ ঘোষিত সংগঠনের হস্তক্ষেপ বিচারিলে শ্রমিকে উপায়ন্তর হয়ে অনিশ্চিত বিপদর আশঙ্কাত মাজুলীর আলিমুর গাঁত আশাকর্মীর ঘরত রাখবলগা হয়েছে পাঁচগাক গর্ভবতী মহিলা তুনি নদীর উপর কাঠর দলঙর দুটাক খুঁটা বহি যাত লোকনির্মাণ পথ বিভাগে বন্ধ করলে দলঙর উপরেদি অহা যা আর দুঃসহ হয়ে পড়ছে এটা জনজীব ওদালগুড়ির ভারত ভূটান সীমান্তর ভুটিয়াচাং দক্ষিণ গড়িয়াজার কালিখোলা ভুটিয়াচাং আদর্শ বিদ্যালয় আদি ভদিয়া বানত বিস্তর ক্ষতি বহুকেইখন ঘর বানত উটি গেছে যদিও এতালে প্রশাসনের লোক তথা স্থানীয় জনপ্রতিনিধিয়ে খবর লওয়া নাই বন্যার্থর খানাপাড়াস্থিত পরিবহন ভবনের চৌহদত প্রতিবাদ মটর শ্রমিক জতীয় পরিষদের উদ্যোগত প্রতিবাদ পরিবহন শ্রমিক সামাজিক সুরক্ষা আঁচনি কার্যকরী করার দাবি প্রায় শতাধিক লোকের পরিবহন ভবনের চৌহদত সাব্যস্ত করে প্রতিবাদ রঙাপুরার এটি গুরুত্বপূর্ণ পথ বন্ধ করে দিয়াত সমস্যাত পড়েছে বহুকেইটা অঞ্চলের রাইজ রঙাপুরা উরহিলগা তারাজুলি সংযোগী গড়কাপ্তানি পথছোয়া বিপদের আশঙ্কা করিয়ে বর্তমান বন্ধ করে দিছে রাইজে উল্লেখযোগ্য যে শনিবারে হওয়া বানপানীয়ে পথছোয়ার এটি অংশ উতাই নিছে চন্দ্রজয়ের পিছত এইবার ভারতের লক্ষ্য সূর্য আদিত্য এল ওয়ানের উৎক্ষেপণের দিন ঘোষণা ইসরোর 2 সেপ্টেম্বরত শ্রীহরিকোটার উৎক্ষেপণ করব আদিত্য এল ওয়ান সূর্যের উপর অধ্যয়ন করব আদিত্য এল ওয়ানে সূর্যের উপর অধ্যয়ন করা ইসরোর প্রথমটো অভিযান আদিত্য এল ওয়ান আদিত্য এল ওয়ানের উৎক্ষেপণের বাবে উৎকণ্ঠিত দেশবাসী আদিত্য এল ওয়ানের সঙ্গে জড়িত তেজপুর বিশ্ববিদ্যালয়ের ছাত্র জন্মেজয় সরকার আদিত্য এল ওয়ানের আর্হি প্রস্তুতত পোনপটীয়াকৈ জড়িত জন্মেজয় রঙিয়ার রাজপথত যান বাহন আরক্ষী নহয় কেইগৰাকীমান যুবতীয়ে নিয়ন্ত্রণ করেছে যান বাহনের সিগনেল সদা ব্যস্ত রঙিয়ার রাজপথত সোমবারে দেখা গল এনসিসির একাংশ কেডেটে নিয়ন্ত্রণ করলে যান বাহন আর রঙিয়া আরক্ষী সহায় করলে এনসিসির কেডেট সকলে রহাত উদণ্ড যুবকে ভাঙি লণ্ডভণ্ড করলে রহা গাঁর একশরণ ভাগবতী সমাজের নামঘর সোমবারে পুয়া নামঘরত উপস্থিত হয়ে অঞ্চলটির রাইজে প্রত্যক্ষ করে এই দুর্ভাগ্যজনক ঘটনা ভূমিকেন্দ্রিক সংঘাতের বাবে বৈকুণ্ঠ হাজরিকা নামের যুবকজনে এই ঘটনা সংঘটিত করার অভিযোগ আর কলগাছিয়ার বলাইপথার গাঁত বেকিনের গড়া খহনিয়া চকুর সন্মুখতে বেকিনের বুকুত জাহ গল পকীঘর খহনিয়াত জাহ গেছে প্রায় 50টাকৈ পরিয়ালের ভেটিমাটি ঘরদুয়ার হেরুয়ায় এটা পথর দাঁতিত আশ্রয় লৈছে ভুক্তভোগী রাইজে স্থানীয় বিধায়কে লওয়া নাই খবর আর এই আসল আছে সুপারফাস্ট প্রাইম টাইম 100 নমস্কার সাধারণ স্টিল